ফচলে থৈছিলো দাংবডিকেই নহয় বাৰীতে আকৌ আমাৰ বাৰীতে আকৌ কলডিল এটা লাগি আছে সেই কলডিলটো এতিয়া পাৰিবলৈ আহিছে আদি হৈ গৈছে आप भी वो पढ़ाना

ধনৈ দেখুৱাই দিয়া দেখুৱাইছোঁ কলডিল আপোনালোকে কিহৰ লগত খাই ভাল পায় আৰু কেনেকৈ বনায় মানে কেনেকৈ ৰান্ধি বনাই বুলি ক'লে ভুল হ'ব কেনেকৈ ৰান্ধি খাই ভাল পায় আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব হেৰি দেখিছেনে ধুনীয়া কলডিল এইটো কলডিলৰ দাম বজাৰত প্ৰায় এশ বিছ টকা এশ টকা আশী টকাত অলপ নাপায় সুন্দৰ আৰু আমাৰ ঘৰত মানে এজোপা দাংবডী আছিলে দাংবদীজোপা আকৌ মানে দাংবদীতকৈ গছজোপাহে বেছি ডাঙৰ হৈছে কিন্তু ডাংবডীও নলগাকৈ নাই বাৰু আমি প্ৰতিদিনে এসাঁজ এসাঁজ খাই থাকিব পাৰিছোঁ আৰু এই জেগাকণ মানে এইবাৰ চাফা কৰিবলৈ নহ'লে চাফা কৰিবলৈ নহ'লে মানে পথৰুৱা মাটি আছিলে পঠৰুৱা মাটি পানী জেকৰ পৰা মানে চাফা কৰিবলৈ সময়ো নাপালোঁ আৰু চফা কৰিবলৈ মানে দিগদাৰেই হ'ল চেনীযুগ আহিবলৈ দি মানে বিৰাট অসু অসুবিধা চেনীযোগে খালে আপোনালোকে জানেই নহয় আৰু এই চব দুই এডাল দাংবডি লাগি আছে বাৰু এইফালে আকৌ আমাৰ ধাননি কথা বৰা ধানকেইটা ৰং ধৰিলে কলডিলটো পাৰিছিলে আমাৰ মায়ে গুচোৱাত লাগিয়ে গ'ল এয়া মায়ে মানে কলডিল খাই খুব ভাল পায় কলডিলটো থকালৈকে মোক মানে ৰক্ষাই নিদিলে কলডিল পাৰি দিব লাগে বোলে এই কলডিলটো পাৰি দিলোঁ মায়ে গুচোৱাত লাগিয়ে গ'ল এয়া আমাৰ আজিৰ দাং বুলি আমি ইমান পালোঁ দেই বেছি নহয় আমাৰ কাৰণে এসাঁজ এসাঁজ ধুনীয়াকৈ ওলাই থাকে এয়া চাওক এয়া আমাৰ ধুনীয়াকৈ এসাঁজ হৈ যাব আৰু মোৰ ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে যদি চাই ভাল পায় লাইক কমেণ্ট আৰু ভিডিঅ'টো মোৰ পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব এনেকৈ আমি দুই এটা ভিডিঅ' বনাই থাকোঁ আৰু আপোনালোকৰ লগতে আশীৰ্বাদ কৰিব ইয়াতকৈ ভাল ভিডিঅ' বনাবলৈ যত্ন কৰিম